সাধারণ কথা মই কওঁ বা নকওঁ বহুত আৰ্টিষ্টক দেখিছোঁ বৰ সুন্দৰ শৈলীৰে তেওঁলোক চাইড কাটি আঁতৰি গুচি গৈছে কমেণ্টটো দিব নিবিচাৰে কিন্তু এনেকুৱা ক্ষেত্ৰত আচলতে মাত মাতাটো এজন আৰ্টিষ্টৰ এটা দায়িত্ব বুলি মই ভাবোঁ কাৰণ আমি ৰাইজৰ গ্ৰন্থ ৰাইজে কি ভাবে ৰাইজৰ কি মতামত সেইটো আমিও প্ৰকাশ কৰিব পাৰিব লাগে আচলতে গতিকে মই ইয়াৰ পৰা ফালৰি নাকাটি মই এটা কথাই ক'ব ওলাইছোঁ যে অন্ততঃ আৰ্ট এণ্ড কালচাৰৰ ক্ষেত্ৰত ৰাজনীতিটো নোসোমালে ভাল আৰু ৰাজনীতিৰ ক্ষেত্ৰত কোনোবা এটা দলৰ আইডিয়লজি যদি মেটচ নকৰে তেনেকুৱা ছবি আৰু বহুত আছে গতিকে এখন ছবিৰ নামত আচলতে বা এজন ব্যক্তিৰ নামত এজন প্ৰখ্যাত ব্যক্তিৰ নামত এই নেম লোৱা ফেম লোৱাৰ যিটো প্ৰচেষ্টা আজিকালি ছ'চিয়েল মিডিয়াত চলি আহিছে সেইটো বৰ সহজ হৈ পৰিছে তাৰমানে কাম কৰে বেলেগে কোনোবাই পোষ্টাৰ ফালিয়ে নাম লৈ যায় গতিকে এই কামটো হ'ব নালাগে আৰু এইটোৰ কাৰণে আৰু ৰেছপনচিবল হ'ব লাগে চৰকাৰ কাৰণ এনেকুৱা এটা ঘটনা হোৱাৰ লগে লগে সমগ্ৰ বিশ্বৰ দৰবাৰত বা সমগ্ৰ ভাৰতবৰ্ষতেই আমাৰ ষ্টেটখনৰ নামটো বদনাম হয় আচলতে গতিকে আমি বিজেপি কংগ্ৰেছ এজেপি এইবিলাক কৰি থকাতকৈ প্ৰথম আমি এষ্টাব্লিছ হ'ব লাগে এজন অসমীয়া হিচাপে কাৰণ সেইটো মোৰ প্ৰথম চিনাকি মই ক'ৰ পৰা আহিছোঁ গতিকে যদি অসমখন এটা বাৰ্বেৰিক জেগা বুলি কয় য'ত সভ্য মানুহ থাকে তেতিয়াহ'লে আমাৰ সকলোৰে গাত গালিটো পৰিব আচলতে গতিকে এনেধৰণৰ কাম হ'ব দিব নালাগে আৰু ছবি চোৱাটো কাপোৰ পিন্ধাৰ নিচিনা স্বইচ্ছাৰ কথা আচলতে কাৰোবাৰ ভাল লাগে চাব কোনোবাৰ ভাল নালাগিলে নাচাব তাত জোৰ জবৰদস্তি কৰিব নালাগে আৰু মোৰ ধৰ্ম মোৰ জাতি মোৰ ভাষা যেতিয়া সংকটত আহিব মোতকৈ আগে কোনে বুজি পাব মোক আনে দেখুৱাই দিব নালাগে ছু তোৰ ভাষালৈ সংকট আহিছে ছু তোৰ ধৰ্মলৈ সংকট আহিছে মই নিজে বিবেচনা কৰিব পাৰোঁ বুলি মই ভাবোঁ সাধাৰণ কথা মই কওঁ বা নকওঁ বহুত আৰ্টিষ্টক দেখিছোঁ বৰ সুন্দৰ শৈলীৰে তেওঁলোক চাইড কাটি আঁতৰি গুচি গৈছে কমেণ্টটো দিব নিবিচাৰে কিন্তু এনেকুৱা ক্ষেত্ৰত আচলতে মাত মাতাটো এজন আৰ্টিষ্টৰ এটা দায়িত্ব বুলি মই ভাবোঁ কাৰণ আমি ৰাইজৰ গ্ৰন্থ ৰাইজে কি ভাবে ৰাইজৰ কি মতামত সেইটো আমিও প্ৰকাশ কৰিব পাৰিব লাগে আচলতে গতিকে মই ইয়াৰ পৰা ফালৰি নাকাটি মই এটা কথাই ক'ব ওলাইছোঁ যে অন্ততঃ আৰ্ট এণ্ড কালচাৰৰ ক্ষেত্ৰত ৰাজনীতিটো নোসোমালে ভাল আৰু ৰাজনীতিৰ ক্ষেত্ৰত কোনোবা এটা দলৰ আইডিয়লজি যদি মেটচ নকৰে তেনেকুৱা ছবি আৰু বহুত আছে গতিকে এখন ছবিৰ নামত আচলতে বা এজন ব্যক্তিৰ নামত এজন প্ৰখ্যাত ব্যক্তিৰ নামত এই নেম লোৱা ফেম লোৱাৰ যিটো প্ৰচেষ্টা আজিকালি ছ'চিয়েল মিডিয়াত চলি আহিছে সেইটো বৰ সহজ হৈ পৰিছে তাৰমানে কাম কৰে বেলেগে কোনোবাই পোষ্টাৰ ফালিয়ে নাম লৈ যায় গতিকে এই কামটো হ'ব নালাগে আৰু এইটোৰ কাৰণে আৰু ৰেছপনচিবল হ'ব লাগে চৰকাৰ কাৰণ এনেকুৱা এটা ঘটনা হোৱাৰ লগে লগে সমগ্ৰ বিশ্বৰ দৰবাৰত বা সমগ্ৰ ভাৰতবৰ্ষতেই আমাৰ ষ্টেটখনৰ নামটো বদনাম হয় আচলতে গতিকে আমি বিজেপি কংগ্ৰেছ এজেপি এইবিলাক কৰি থকাতকৈ প্ৰথম আমি এষ্টাব্লিছ হ'ব লাগে এজন অসমীয়া হিচাপে কাৰণ সেইটো মোৰ প্ৰথম চিনাকি মই ক'ৰ পৰা আহিছোঁ গতিকে যদি অসমখন এটা বাৰ্বেৰিক জেগা বুলি কয় য'ত সভ্য মানুহ থাকে তেতিয়াহ'লে আমাৰ সকলোৰে গাত গালিটো পৰিব আচলতে গতিকে এনেধৰণৰ কাম হ'ব দিব নালাগে আৰু ছবি চোৱাটো কাপোৰ পিন্ধাৰ নিচিনা স্বইচ্ছাৰ কথা আচলতে কাৰোবাৰ ভাল লাগে চাব কোনোবাৰ ভাল নালাগিলে নাচাব তাত জোৰ জবৰদস্তি কৰিব নালাগে আৰু মোৰ ধৰ্ম মোৰ জাতি মোৰ ভাষা যেতিয়া সংকটত আহিব মোতকৈ আগে কোনে বুজি পাব মোক আনে দেখুৱাই দিব নালাগে ছু তোৰ ভাষালৈ সংকট আহিছে ছু তোৰ ধৰ্মলৈ সংকট আহিছে মই নিজে বিবেচনা কৰিব পাৰোঁ বুলি মই ভাবোঁ।